দৰঙত এটা বৰ দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হৈছিল। এজনী সৰু 13 বছৰীয়া আদিবাসী ছোৱালী, তাইক হেঙিং অৱস্থাত পোৱা হৈছিলে। পুলিচে হেঙিং কৰি থকা সময়ত ভিডিঅ' ৰেকৰ্ডিঙো কৰা নাই, ফটোগ্ৰাফো লোৱা নাই আৰু মৃতদেহটো নমাই আনিলে। ফলত এভিডেন্স নোহোৱা হৈ গ'ল। পিছত যেতিয়া কেছটো আমি আৰু অলপ ভিতৰত সোমালোঁ, আমি দেখা পালোঁ যে পুলিচে অপৰাধীক ইভেন পুলিচ কাষ্টডিটো বিচৰা নাছিল। আৰু 13 বছৰীয়া এগৰাকী কণমানিক জীৱনক লৈ যিটো হ'ল, সেইটোলৈ অত্যন্ত মৰ্মান্তিক ঘটনা হ'ল। আজি মই আমাৰ মন্ত্ৰী অশোক সিংঘাল, পল্লৱ লোচন দাস আৰু DGP, আমি সকলো ঘৰত গ'লোঁ। দেউতাকৰ পৰা থানাই 5খনমান খালী কাগজত টিপ চহীও মৰাই লৈছিলে। গতিকে গোটেই ঘটনাটো তদন্তৰ প্ৰয়োজন। দৰঙৰ SP, এডিশ্যনেল SP আৰু OC-ক আমি ছাছপেণ্ড কৰিছোঁ। এই গোটেই ধৰ্ষণ আৰু হত্যাৰ অভিযোগটো তদন্ত কৰিবৰ বাবে এটা SIT গঠন কৰা হৈছে, য'ত 2গৰাকী মহিলা আৰক্ষী বিষয়া থাকে।